যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত NMMS এক্সাম, পেৰেণ্টছ আৰ্টছ এক্সাম লগতে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবে অতি প্ৰয়োজনীয়। গতিকে ৰিজনিং আৰু মেথছৰ কেইটামান কুৱেশ্যন তোমালোকৰ বাবে লৈ আহিছোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। চোৱা কুৱেশ্যন নম্বৰ 18 চোৱা। তলত উল্লেখ কৰাবোৰৰ কোনটো অখণ্ড সংখ্যাৰ সংহতি? Which of the following is set of integers? অখণ্ড সংখ্যাৰ সংহতি কোনটো সুধিছে? এইটো DLEDৰ প্ৰি এণ্ট্ৰি টেষ্টৰ কুৱেশ্যন পেপাৰটো আহিছিলে 2019 চনৰ। A নম্বৰত দিছিল 0 1 2 3 4 5 ... বি নম্বৰত চোৱা অপশ্যনসমূহ তোমালোকে নিজেই চাই লোৱা। অখণ্ড সংখ্যাৰ কোনটো সংহতি কোনটো সুধিছে? এইখিনি মই লিখি দিছোঁ বাৰু। 0 1 2 3 4 5 ... মানে অসীমলৈ এইখিনি কি হৈছে? পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা হ'বলৈ 0 থাকিব লাগিব, 0ৰ পৰা আৰম্ভ হ'ব। স্বাভাৱিক সংখ্যা হৈছে 1 2 3 4 5 ... এইবিলাক স্বাভাৱিক সংখ্যা। অখণ্ড সংখ্যা হৈছে -5 -4 -3 -2 -1 0 1 2 3 4 5 এনেকুৱা ধৰণে। গতিকে এইবিলাক হৈছে অখণ্ড সংখ্যা। 2 4 6 8 এইবিলাক জানাই যুগ্ম সংখ্যা। গতিকে কোনটো অখণ্ড সংখ্যাৰ সংহতি সুধিছে? অখণ্ড সংখ্যাৰ সংহতি হৈছে অপশ্যন নম্বৰ C2। ঠিক আছে, এইটো হৈছে শুদ্ধ উত্তৰ। সেয়া হৈছে অখণ্ড সংখ্যাৰ সংহতি। নেক্সট চোৱা, এইখিনি তোমালোকে জানাই, তথাপিও মই লিখি দিছোঁ। আটাইতকৈ সৰু যুগ্ম সংখ্যা কি? 2। আটাইতকৈ সৰু অযুগ্ম সংখ্যা হৈছে 1 বা 1 আৰু আটাইতকৈ সৰু পূৰ্ণ সংখ্যা হৈছে 0। এইটো তোমালোকে মনত ৰাখিবা। ঠিক আছে, নেক্সট চোৱা 19 নম্বৰ প্ৰশ্নটো। ইয়াৰ আগত মই 3-4টা ভিডিঅ' আপলোড কৰিছোঁ, তোমালোকে যদি চোৱা নাই চাই ল'ব পাৰা। যদি x সংখ্যাটোৰ 5 গুণৰ পৰা 7 বিয়োগ কৰা হয় তেতিয়া ই 63 হয়। তলত দিয়া কোনটো সমীকৰণ প্ৰয়োগ কৰি xৰ মান নিৰ্ণয় কৰিবা? If 7 is subtracted from 5 times of number x, then it became 63. Which of the following equation will you apply to determine the value of x? কি কৈছে? x সংখ্যাটোৰ 5 গুণৰ পৰা 7 বিয়োগ কৰা হয় তেতিয়া কিমান হয়? 63 হয়। তলৰ কোনটো সমীকৰণ প্ৰয়োগ কৰি xৰ মান উলিয়াব পাৰিবা সুধিছে। অপশ্যন এ দিছিলে চোৱা 7x - 5 = 63। অপশ্যন বি দিছে 5x - 7 = 63। অপশ্যন চি দিছে 7 - 5x = 63। অপশ্যন ডি দিছিলে 7x + 5 = 63। গতিকে চোৱা, আমাক কি কৈছে? x সংখ্যাটোৰ 5 গুণৰ পৰা। xৰ 5 গুণ মানে কি? xৰ 5 গুণ মানে কি? 5x। xৰ 5 গুণ মানে হৈছে 5x। ঠিক আছে, xৰ 5 গুণৰ পৰা 7 বিয়োগ কৰা হয়। দেখি কি কৰিব লাগিব? xৰ 5 গুণ মানে 5x, গুণ মানে কি? পূৰণ। গতিকে 5x, তাৰ পৰা কি বিয়োগ কৰাব দিছে? 7। গতিকে কি হ'ল? 5x - 7। তেতিয়া কিমান পাম আমি? 63। গতিকে এনচাৰটো কোনটো হ'ব? অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ। 5x - 7 = 63। এই সমীকৰণটো প্ৰয়োগ কৰি আমি xৰ মানটো আমি নিৰ্ণয় কৰিব পাৰিম। নেক্সট কুৱেশ্যনটো চোৱা। যদি ৰীতা, ৰেণু আৰু ৰিকিৰ মাজত 90 টকা ক্ৰমান্বয়ে 1:2:3 অনুপাতত ভগাই দিয়া হয় তেন্তে প্ৰত্যেকে কিমান টকাকৈ পাব? If rupees 90 divided among Rita, Renu and Ricky in the ratio of 1:2:3 respectively, then how much each of them will get? মানে 90 টকা আছিলে, প্ৰত্যেকৰ মাজত কি কৰিছে? ক্ৰমান্বয়ে। ৰীতাক দিছে, ৰীতা, ৰেণু আৰু ৰিকিক দিছে 1:2:3 অনুপাতত। ঠিক আছে, এতিয়া প্ৰত্যেকে কিমানকৈ টকা পাব সুধিছে। অপশ্যন এ দিছিলে ৰীতা 20, ৰীতাই 20 টকা, ৰেণুৱে 30 টকা, ৰিকিয়ে 50 টকা। অপশ্যন বিত দিছিলে ৰীতাই 15 টকা, ৰেণুৱে 30 টকা, ৰিকিয়ে 45 টকা। অপশ্যন চিত দিছিলে ৰীতাই 15, ৰেণু 45, ৰিকি 30, ৰিকি 30 টকা। এনেকুৱা ধৰণে চোৱা। গতিকে মুঠ টকা কিমান আছিল? 90। এইকেইটা তোমালোকে ফাৰ্ষ্টটো হিচাপ কৰি চোৱাচোন। ইয়াত কিমান আছিল? 50, 50 × 4 = 80, 80 × 20 = 100। এইটো ডাইৰেক্টলি অশুদ্ধ, কাৰণ 90 টকাহে আছিলে।
গতিকে নেক্সটটো চোৱা, নেক্সট চি নম্বৰটো চোৱা 15 15 লগত 45 যোগ কৰিলে কিমান হ'ব 60 60 তিৰিখে কিমান হ'ব 90। তাৰপিছত চোৱা ইয়াত 20টো আছে, ইয়াত 50 50 হৈছে 70 70 হৈছে 100। এই দুটা আমি হিচাপ কৰোঁতে কিমান পালোঁ 100 পালোঁ, কিন্তু এই দুটাত আমি কিমান পালোঁ 90 90 পালোঁ। কিন্তু চোৱাচোন ইয়াতে 1:2:3 অনুপাতত আছেনে চি নম্বৰটো 15 তাৰপিছত 45 তাৰপিছত 30 আছেনে নাই? গতিকে এইটো কিন্তু আছে। চোৱাচোন ৰীতা 15 টকা, ৰেণু 30 টকা, মানে ৰীতাৰকৈ 15 টকা বেছি কোনে পালে ৰেণুৱে পালে। 1:2:3 গতিকে ৰীতাতকৈ 3 গুণ বেছি কোনে পালে ৰিকিয়ে পালে। চোৱা 1:2:3 অনুপাতত বি নম্বৰটো আছে, গতিকে এইটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট এইকেইটা কুৱেশ্যন চোৱা NMMS এক্সামত অহা 2020 চনৰ পেপাৰখনৰ পৰা MAT কুৱেশ্যন পেপাৰখনৰ পৰা মেণ্টেল এবিলিটি টেষ্টৰ। ইয়াত চোৱা কিমান দিছে 56, ইয়াত আছে 41, ইয়াত আছে 94। 56 যদি 41 বুলি লিখা হয় 94 কিমান হ'ব সুধিছে। অপশ্যন দিছিলে A49, B53, C60, D89। কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব সুধিছে। এতিয়া চোৱাচোন 56 আমি এনেকুৱা ধৰণৰ অংক দিলে মই আগতে কৈছোঁ যোগ বিয়োগ পূৰণ হৰণ স্কুৱেৰ উলিয়াই এনেকুৱা ধৰণে চাব লাগিব। আমি যদি সেই 56ত কি আছে 5 আৰু 6 আছে, ফাৰ্ষ্ট যদি আমি 5 আৰু 6ক যোগ কৰোঁ কিমান পাম আমি 11 পাম। তাৰপিছত যদি আমি 5 আৰু 6ক 56ত থকা 5 আৰু 6ক যদি আমি পূৰণ কৰোঁ 5 6 গুণ কিমান 30। এই দুটা যদি আমি লাষ্টত যোগ কৰি দিওঁ 30ৰ লগত 11, 1ৰ লগত 0 যোগ কৰিলে 1, 3 1 4 কিমান পালোঁ 41 পালোঁ। চোৱাচোন ইয়াতে 41 পালে। ঠিক তেনেদৰে একে নিয়মতে আমি এইটো কৰি চাওঁ, যদি ইয়াত মিলিছে তেতিয়াহ'লে অংকটো শুদ্ধ হ'ব একেটা নিয়মত। 94 কিমান আছে 9 আৰু 4 আছে। ইয়াত কি কৰিছিলে প্ৰথমতে যোগ কৰিছে ইয়াত থকা অংককেইটা 9 + 4 9 4 কিমান 13। তাৰপিছত পূৰণ কৰিছিলে নহয়, গতিকে 9 × 4 9 4 গুণ কিমান 37। এবাৰ যোগ কৰা 6 3 কিমান 9 3 1 4 কিমান পালোঁ 49 পালোঁ। অপশ্যন এত দিছিলে চোৱা 49, অপশ্যন এইটো হৈছে শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট চোৱা 3 নম্বৰটো। এইটো কুৱেশ্যনত কি দিছে চোৱা AKPক যদিহে 1 1 2 1 2 5 6 বুলি লিখা হয় LNO কিমান হ'ব আমাক সুধিছে। ফাৰ্ষ্ট তোমালোকে চেষ্টা কৰাচোন নিজেই অংকটো কেনেধৰণে কৰিলে, তোমালোকে বহী কলম লৈ চেষ্টা কৰা, যদি নোৱাৰা তোমালোকে চোৱা। ইয়াত কি আছে A, K আৰু P আছে। এতিয়া এইটো ইংৰাজী বৰ্ণমালাৰ কিমান নম্বৰত আছে, যদিহে আমি এনেদৰে লিখি লওঁ, মই আগতে শিকাইছিলোঁ আগৰ ভিডিঅ'কেইটা যদি চাইছা, এক যদি আমি 1 বুলি ধৰোঁ লিখোঁ, বিগ 2 বুলি, C 3, D 4 এনেদৰে লিখোঁ, জেডটো কিমান নম্বৰত আছে 26 নম্বৰত। গতিকে ইয়াত কি আছে চোৱা A, K আৰু P আছে, A, K আৰু P। গতিকে চোৱাচোন তোমালোকে ভালদৰে, এইটো কিমান নম্বৰত আছে 1 নম্বৰত, এতিয়া 1 লিখিলোঁ। Kটো কিমান নম্বৰত আছে চোৱা, K আছে 11 নম্বৰত, 11 লিখিলোঁ। Pটো কিমান নম্বৰত আছে 16 নম্বৰত, 16ত লিখিলোঁ। ঠিক আছে, নেক্সট চোৱা এবাৰ তাৰপিছৰখিনি। এতিয়া এইকেইটাক পূৰণ কৰা 1 আছে নহয়, 1ৰ লগত 1 পূৰণ কৰা, 1 1 গুণ 1। ইয়াত 11 আছে নহয়, 11ৰ লগত 11 পূৰণ কৰা, 11 পূৰণ 11 কিমান হ'ব 121। ইয়াত P আছিলে নহয়, Pটো কিমান নম্বৰত আছিল 16 নম্বৰত, গতিকে 16 পূৰণ 16, পূৰণটো তোমালোকে ছাইডত কৰি চাব পাৰা 256 পাবা। এতিয়া চোৱাচোন ফাৰ্ষ্ট 1, তাৰপিছত 121, চোৱা 121, তাৰপিছত 256 মিলিছে নহয়। ঠিক তেনেদৰে আমি LNO আমি কৰিম। চোৱা Lটো কিমান নম্বৰত আছে চোৱাচোন, L আছে তোমাৰ 12 নম্বৰত, লিখিলোঁ। নেক্সট N চোৱা, N আছে 14 নম্বৰত, লিখিলোঁ 14। O আছে 15 নম্বৰত, 15 লিখিলোঁ। ঠিক আছে, লিখি ল'লা। এতিয়া আগৰটোত কি কৰিছিলোঁ, যিমান নম্বৰত আছিলে সেই নাম্বাৰটোৰ লগতে আকৌ মানে যিটো আমি পাইছিলোঁ সেইটোৰ লগত পূৰণ কৰি দিছোঁ। 12 পাইছোঁ, 12 × 12 কৰা কিমান পালোঁ 144, 12 12 144। 14 আছে, 14 পূৰণ 14 কিমান 196,
যদি পুৰণি অৰ্ডাৰ ভাগবিলাক মনত আছে নিশ্চয় জানিবাই, অংক কৰি চাবই নালাগে। 15 আছে নেক্সট, 15 গুণ কিমান 225। এতিয়া চোৱাচোন অপশ্যনসমূহৰ ভিতৰত ফাৰ্ষ্ট 144 ক'ত আছে, ইয়াতো আছে 144। নেক্সট আছে 196, ইয়াত 196 আছে। তাৰপিছত আছে 225, ইয়াত আছে 225। গতিকে অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ। ঠিক আছে, নেক্সট তোমালোকে 6 নম্বৰ তোমালোকে উত্তৰটো কৰি কমেণ্ট বক্সত জনাবা। 6 নম্বৰ নোৱাৰিলে ইয়াৰ নেক্সট পাৰ্টৰ ভিডিঅ' চাই ল'বা। পাৰ্ট নম্বৰ 5 লিংক ডেছক্ৰিপশ্যনতো দিয়া থাকিব, বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা। AGLRWCHN এটা ক্ৰমত লিখা হৈছে, ইয়াৰ পিছত কি হ'ব সুধিছে। অপশ্যনত দিছিলে AQY, BRX, CSY, DTZ। ঠিক আছে, অলপমান চেষ্টা কৰিবা কোনটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। আৰু যদিহে পাৰা কমেণ্ট বক্সত তোমালোকে জনাবলৈ নাপাহৰিবা। এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। নেক্সট ভিডিঅ'টিত আন কেইটামান কুৱেশ্যন আলোচনা কৰিম। যদি চাবলৈ বিচৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা।